অখিল গগৈ হওক এতিয়া লুইন গগৈ হওক কোনো এজনক এতিয়া পইচা আপোনালোকক বিশ্বাসঘাতক পতাৰ বিভিন্ন আখ্যানিকে আলোচনা কৰাৰ পিছতো আপোনালোকে বাৰে বাৰে তেনেকুৱা কৰা বুলি কৈছে আৰু ছাব্বিছত এনেকৈ হ'লে কেনেকৈ হ'ব সেইটোও কৈছে এতিয়াই যদি এনেকুৱা চৌবিছ চনৰ আজি বোধ কৰোঁ 29 তাৰিখ আমি 25 বছৰটো চাব লাগিব তাৰপিছত আপোনাক 26 কথাটো ক'ম মই ইমান আগত নকওঁ কাৰণ কিছুমান কথা আগত পোৱা নাযায় আৰু সাংবাদিকতো আৰু পোৱা নাযায় 126 মই শুনিছোঁ হয় মই সেইটোৱে কৈছোঁ এইটো 24 চনৰ কথা আমি 25 চনত যি গোটেই বছৰটো আছে আমি চাওঁ কেনেকৈ কি কৰিব পাৰি বিউটি অক্ষৰ মই এতিয়াও পক্ষত আছোঁ বিহালীত কেনেকুৱা হ'ব পাৰে আপুনি সিদিনা গৈছে ৰেলীটো অংশগ্ৰহণ কৰিছে বিহালীত ভাল হ'ব লাগে চামগুৰিত ভাল হ'ব লাগে ধলাইত ভাল হ'ব লাগে বঙাইগাঁৱত ভাল হ'ব লাগে আৰু চিডলিত অলপ যুদ্ধ হ'ব বেছিকৈ তথাপিতো তেখেতসকলৰ বিভাজন আছে BPL যদি কিবা কাৰণত চিডলিটো ভাল হয় মই নাজানো কিন্তু বঙাইগাঁৱতো তেনেকৈ এই যে অসম গণ পৰিষদ দলৰ যিহেতু এজন প্ৰাৰ্থী ওলালে বিসম্বাদী সেইকাৰণে আশাবাদী যদিও মুখ্যমন্ত্ৰীৰ কথামতে ধলাইত এজন সদস্যই উদ্ৰ কৰিছে তথাপিতো তেখেতে ব্যক্তিগতভাৱে উদ্ৰ কৰিছে কিন্তু যিটো দলৰ সংগঠনৰ কৰ্মীসকল তেওঁ যেতিয়া প্ৰথমেই কৈছিলে যে কৰ্মীসকলক যোৱা সময়ছোৱাত প্ৰতাৰণা কৰা হৈছে সেই গতিকে আমি ভাবোঁ সেই ক্ষেত্ৰতো অন্য কাৰকে আমাক সহায় কৰিব পাৰে অনুৰূপ ঘটনা হ'ব পাৰে বিহালীটো বিহালীত আমাৰ যেনেকৈ আপোনালোকে কৈ আছে যে ভূপেন বৰা গৌৰৱ গগৈ তেনেকৈ তাত মই দেখা পাইছিলোঁ স্পষ্টভাৱে উল্লেখ আছিল ৰঞ্জিত দত্ত ভাৰ্চেছ হিমন্ত বিশ্ব শৰ্মা পল্লৱ লোখন দাসে যেতিয়া প্ৰথম মিটিং কৰিব গৈছিল তেতিয়া ৰঞ্জিত দাসৰ বিৰুদ্ধে কৈছিল সেই সময়ত আপোনালোকৰ যিসকলে BJP বিট কৰে তেওঁলোকক সুধিলে গম পাব বাজপেয়ী ভৱনত এই বিষয়লৈ আলোচনা হৈছিল নে নাই সেই গতিকে তাতো বিসম্বাদ আছে সেই গতিকে আমাৰ যেনেকৈ আছে তেওঁলোকৰ থাকিব পাৰে আৰু আমাৰ বিসম্বাদ নহয় আমি ভূপেন বৰা ডাঙৰীয়া ইতিমধ্যে গৈ তাত কেম্পেইন কৰি লাগে তেওঁলোকে যিটো কৰিছিলে তেওঁলোকৰ দুটা ভাগ ৰৈ গ'ল আমাৰ কিন্তু আমাৰ সভাপতি বিশ্বনাথ জিলা কংগ্ৰেছৰো কৈছিল যে মই প্ৰতিবাদ কৰিম কিন্তু পৰৱৰ্তী সময়ত দলৰ স্বাৰ্থত তেখেতেও সহযোগ কৰি আছে আৰু চামগুৰি কথাটো জানেই চামগুৰি যিজন আমাৰ ৰফিকুল হুছেইন ডাঙৰীয়াৰ পুত্ৰ তেওঁ অকল পুত্ৰ হিচাপে নহয় তেখেতসকলৰ পৰিয়ালটোৱে তাত যোৱা সময়ছোৱাত ৰাইজৰ সেৱা কৰিছে সেই গতিকে এইবাৰো তাৰ ব্যতিক্ৰম নহ'ব বুলি আশাবাদী সেইকাৰণে কৈছোঁ আটাইকেইটাতে ভাল হোৱাৰ সম্ভাৱনা আছে এতিয়া ভূপেন বৰাই কৈছে যে CPIMৰ প্ৰাৰ্থীগৰাকীয়ে বিহালীৰ পৰা উদ্যোগ কৰিব লাগে তেওঁ আহ্বানো জনাইছে গতিকে আপুনি নাই এতিয়া মই শুনা নাই কথা মই সেইবিলাকতো হৈ গ'ল এইবিলাক কথা প্ৰশ্ন সুধি কি লাভ আছে এতিয়া উদ্যোগ নাই এইবিলাক প্ৰাসংগিক নহয় গতিকে মই উত্তৰ নিদিওঁ আৰু এতিয়া দেই